এদিনীয়া ভ্ৰমণসূচীলৈ অক্টোবৰ মাহৰ শেষৰ ফালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ৰাওনা হ'ব আমেৰিকালৈ। কিন্তু কিয় আৰু কি উদ্দেশ্যেৰে মুখ্যমন্ত্ৰী সোণোৱাল বিদেশলৈ যাব, সেই সন্দৰ্ভত এতিয়া চোকা দৃষ্টি ৰাখিব বিৰোধী দল কংগ্ৰেছে। ৩১ অক্টোবৰত নিউয়ৰ্কলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ২ আৰু ৩ নৱেম্বৰত ছান ফ্ৰান্সিস্কোত বৈঠকত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে। কিন্তু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এই আমেৰিকা ভ্ৰমণৰ আঁৰৰ উদ্দেশ্য কি? কিয় সৰ্বানন্দ সোণোৱাল ওলাইছে আমেৰিকালৈ? মুখ্যমন্ত্ৰী সোণোৱালৰ আমেৰিকা ভ্ৰমণৰ উদ্দেশ্য জানিবলৈ আগ্ৰহী বিৰোধী কংগ্ৰেছ। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমেৰিকালৈ যোৱাৰ আগতে আমি সুধিম, যেতিয়া ৰাউণ্ড টেবুল কৰিব নিউয়ৰ্কত আৰু ছান ফ্ৰান্সিস্কোত, তেওঁ কেনেকৈ অসমত বিনিয়োগ কৰিব লাগে বুলি যিটো যুক্তি উপস্থাপন কৰিব, ৱাই আছাম, তাত গৈ পেলাই তেওঁ কি বুলি ক'ব, ৱাই আছাম। মুখ্যমন্ত্ৰী সোণোৱাল আমেৰিকালৈ অকলে নাযায়, সোণোৱালক সংগ দিব এটা বৃহৎ দলে। আমেৰিকাৰ দৰে এখন দেশক অসমত বিনিয়োগৰ কাৰণে সৈমান কৰিব পাৰিবনে মুখ্যমন্ত্ৰী সোণোৱালে? মুখ্যমন্ত্ৰীৰ আমেৰিকা ভ্ৰমণৰ ফলাফললৈ হেনো দৃষ্টি ৰাখিব কংগ্ৰেছে। ৰাজীৱ ভৱনত সংবাদমেলত ক'লে প্ৰাক্তন উদ্যোগ মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈয়ে, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমেৰিকাৰ ব্যৱসায়ীসকলক বোলে এখন ৰাউণ্ড টেবুল কনফাৰেন্সত অসমত বিনিয়োগ কৰিবৰ কাৰণে আবেদন জনাবৰ কাৰণে যাত্ৰা কৰিব। ৩১ অক্টোবৰৰ দিনাখন নিউয়ৰ্কত মিটিং কৰিব, নৱেম্বৰৰ ২ আৰু ৩ তাৰিখে ছান ফ্ৰান্সিস্কোত, ৱেষ্ট কোষ্টত, ছিলিকন ভেলীত আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যাব বোলে ৰাউণ্ড টেবুল কৰিবৰ কাৰণে। কেমেৰা পাৰ্চন প্ৰদীপ বৰ্মনৰ সৈতে পাৰ্থপ্ৰতিম শইকীয়া, DY365।